নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত কথা পাতিম যিবোৰ ল'ৰা বা পুৰুষৰ শৰীৰৰ এই চাৰিটা অংগৰ ডাঙৰ হয় তেওঁলোক হয় অতিকৈ ভাগ্যৱান। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, সামুদ্ৰিক শাস্ত্ৰ বা লক্ষণ শাস্ত্ৰৰ অনুসৰি এজন ল'ৰাৰ শৰীৰৰ গঠন দেখি ক'ব পাৰি ল'ৰাজন কেনে হ'ব। সামুদ্ৰিক জ্যোতিষ এনে এক শাস্ত্ৰ য'ত যিকোনো মানুহৰ বিভিন্ন শাৰীৰিক বৈশিষ্ট্যৰ ভিত্তিত তাৰ ব্যক্তিত্ব, ভৱিষ্যত বা অতীতৰ ব্যাখ্যা কৰা হয়। আমি সকলোৱে জানো যে এজন পুৰুষ বা ল'ৰাক সুন্দৰ কৰি তোলে তাৰ শৰীৰৰ গঠনে, আৰু তাৰ অংগ প্ৰত্যংগই কৈ দিব পাৰে সেই ল'ৰাজন কিমান ভাগ্যৱান। গতিকে জানো আহক, সামুদ্ৰিক শাস্ত্ৰৰ অনুসৰি ল'ৰা বা পুৰুষৰ শৰীৰৰ কোনবোৰ অংগ চাই ক'ব পাৰি যে তেওঁ ভাগ্যৱান। গতিকে জানো আহক ইয়াৰ বিষয়ে। যিসকল ল'ৰাৰ নাক ডাঙৰ বা লম্বা হয় তেওঁলোক অনেক ভাগ্যৱান হৈ থাকে। এই ধৰণৰ আকৃতিৰ নাক যাৰ থাকে তেওঁলোকে খুব দ্ৰুত চিন্তা কৰিব পাৰে আৰু জানে কিভাৱে কাৰ্য কৰিব লাগে। বেছিভাগ সময়ত এওঁলোক চালাক হয়। ইয়াৰ লগতে এওঁলোকৰ ব্যক্তিত্ব হয় কঠিন। হাতৰ আঙুলি, যিসকল পুৰুষৰ হাতৰ আঙুলি ডাঙৰ বা লম্বা হয় তেওঁলোকৰ চৰিত্ৰত বিশেষ কিছু গুণ থাকে। এওঁলোকে নাৰীৰ মন জয় কৰি তুলিব পাৰে। এওঁলোকে নাৰীৰ লগত খুব বিনীত ও ভদ্ৰ আচৰণ কৰে। এওঁলোক নাৰীৰ বিষয়ত অধিক ভাগ্যৱান। এওঁলোকে খুব সহজেই উপযুক্ত সংগী বিচাৰি পায় আৰু তেওঁলোকৰ লগত সুন্দৰ জীৱন যাপন কৰিব পাৰে। চকু, যিসকল পুৰুষৰ চকু ডাঙৰ হয় তেওঁলোক সাধাৰণতে বুদ্ধিদীপ্ত হৈ থাকে। এওঁলোক কৌতূহলী ও স্ফূৰ্তিযুক্ত হয়। এওঁলোকৰ মন সুন্দৰ বস্তু পোৱাত ব্যাকুল হয়। এওঁলোকে যি কৰে তাক নিপুণতাভাৱে কৰিবলৈ চেষ্টা কৰে। এওঁলোকৰ মাজত নেতৃত্ব দিয়া সহজাত এক গুণ থাকে। ভৰিৰ বুঢ়া আঙুলি, ভৰিৰ বুঢ়া আঙুলিটো যদি অন্য কোনো আঙুলিৰ সৈতে একে লাইনত নাথাকে বা তাতকৈ ডাঙৰ হয় তেন্তে আপুনি কিন্তু ভাগ্যৱান। এনে লোক সৃষ্টিশীল, বুদ্ধিমান ও গভীৰভাৱে চিন্তা ভাৱনা কৰা ধৰণৰ হয়। যিকোনো সমস্যাক নানা দিশৰ পৰা চাই সমাধান কৰিব পাৰে। পেট, যিসকল ল'ৰা বা পুৰুষৰ পেট ডাঙৰ হয় তেওঁলোকে বিয়াৰ পাছত প্ৰবল সম্পত্তিৰ অধিকাৰী হয়। এওঁলোকৰ মান সন্মান সমাজত বহু উচ্চ পৰ্যায়ত থাকে। ইয়াৰ লগতে এওঁলোক যথেষ্ট পৰিশ্ৰমী হয়। উঠ, যিসকল পুৰুষৰ উঠ ডাঙৰ হয় তেনেলোক খুব সৃজনশীল হয়। নতুন নতুন আইডিয়া তেওঁলোকৰ মগজুত খেলাই থাকে। খুব সোনকালেই চিন্তা কৰিব পৰা ক্ষমতা থাকে এওঁলোকৰ। নিজৰ চিন্তাক প্ৰকাশলৈ আনিব পাৰে এওঁলোকে। এনে মানুহ খুবেই ৰোমান্টিক হয়।